পৌচমেলন কোন হয় কোন পৌচমেলন সেইটো টেটু অঁকাটো গোটেইটো একদম মুঠতে গোটেই গাত টেঁতু জিভাত টেটু গোটেই মুঠতে গাৰ অৱস্থা নাই মুঠতে গোটেই ষ্টেজত চিগাৰেট খায় ষ্টেজত মদ খায় গোটেই মুঠতে কেনেকুৱা একদম বোলে বোলে সৰু ল'ৰা ছোৱালীয়ে দেখিলে ভয় খাব কিবা ধৰণৰ মুঠতে এইটো কি গায়ক এইটো এইটো কি গায়ক তেনেকৈ যে কিছুমানে যে সেই বিশ্ববিখ্যাত যে গায়কজনক যে ইটিকিং ইনচাল কৰি আছা তোমালোকে পৌচমিলনৰ বিষয়ে কি জানা কি জানা বা প'ষ্টমেলনৰ কথা বাদ দিছোঁ তোমালোকে শিল্পীক সন্মান কৰিবই নাজানা কোনো শিল্পীক সন্মান কৰিবই নাজানা যিসকলে কেৱল এইটো কথা কৈছে যে আমাৰ জুবিনদাৰ নিচিনা হ'ব নোৱাৰে প'ষ্টমেলন আমাৰ জুবিনদাৰ ঠাই ল'ব নোৱাৰে সেইটো কথা হয় আমাৰ জুবিনদাৰ ঠাই কোনেও ল'ব নোৱাৰে আমাৰ জুবিন দা ইউনিক আমাৰ জুবিন দা বেষ্ট আমাৰ জুবিনদাৰ জুবিন দাই হয় কোনো বেলেগে জেগা ল'ব নোৱাৰে জুবিনদাৰ গান কোনো গাব নোৱাৰে জুবিনদাৰ ঠাই কোনো ল'ব নোৱাৰে জুবিনদাৰ মনটো নিচিনা কাৰো হ'ব নোৱাৰে জুবিনদাৰ নিচিনা সহায় কোনেও কাকো কৰিব নোৱাৰে জুবিনদাৰ জুবিনদাই জুবিনদাৰ জুবিনদাৰ জেগাত বেষ্ট কিন্তু পৌষ্ট মিলন পৌষ্ট মিলনৰ জেগাত বেষ্ট আজি যদি পৌষ্টমিলনৰ গাত একো গুণ নাথাকিলেহেঁতেন তেওঁ যদি শিল্পী বা তেওঁ যদি একো সৃষ্টি নাথাকিলেহেঁতেন তেন্তে কেতিয়াও বিশ্বৰ ভিতৰত তেওঁ চাৰি নম্বৰ নে চাৰি নম্বৰ বুলি শুনা মতে চাৰি নম্বৰ ৰেংকত তেওঁ নাথাকিলেহেঁতেন আজি তেওঁ কিবা নহয় কিবা এটা গুণ আছে কাৰণেতো ইমানখিনি মানুহে তেওঁক কোটি মানুহে ভাল পায় কোটি মানুহে তেওঁক চিনি পায় যদি তেওঁ যদি একো গুণ নাথাকিলেহেঁতেন তেওঁক কোনে চিনি পালেহেঁতেন আজি হয় জুবিন দা আমাৰ মাজত নাই জুবিন দাস জেগা আমি লৈছে বুলি ভাবিছোঁ কিছুমানে ভাবিছে কিন্তু এইটো ভুল জুবিনদা জুবিনদা জুবিনদাই তেওঁ অমৰ জুবিনদা আমাৰ মাজত কায়িকভাৱে নাই কিন্তু তেওঁ অমৰ কিন্তু পৌষ্ট মিলন যিহেতু এজন বিশ্ববিখ্যাত ছিংগাৰ বা তেওঁ এজন শিল্পী তেওঁক আমাৰ অসমলৈ আনিছে যেতিয়া সেইটো এটা গৌৰৱৰ কথা যে পৌষ্টমিলনক বেলেগ আমাৰ অসমত তেওঁ ইণ্ডিয়াত আৰু ক'ৰবাত আহিছে নেকি নাজানো কিন্তু আমাৰ অসমত নৰ্থ ইষ্টত প্ৰথমবাৰৰ কাৰণে পৌষ্ট মিলন আমাৰ অসমত গুৱাহাটীত আহিছে সেইটো গৌৰৱৰ কথা সেই গৌৰৱৰ কথাখিনিত আমি গৌৰৱ মানে অনুভৱ কৰিব লাগেনে তেওঁ ফটো তেওঁ ভিডিঅ'বোৰ লৈ তেওঁক আমি এডিটিং কৰিব লাগে এইটো মদ খাইছে ষ্টেজত মদ খাইছে পৰিলে চিগাৰেট খাইছে তেওঁৰ গাঁত টেটু এইবোৰ সোণৰ দাঁত হীৰাৰ দাঁত এইবোৰক লৈ আমি সমালোচনা কৰিব লাগে আচলতে আমাৰ অসমৰ একাংশ মানুহ সমালোচনাতে শেষ হৈ যাব যাকেই নহয় যাক মুঠতে সমালোচনা কৰিবই হিচাপত আমি গোটেই সুৰে আমি মাননীয় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰ হিমন্ত বিশ্ব শৰ্মাক আমি ধন্যবাদ জ্ঞাপন কৰিব লাগে যে ইমান এজন কোটি কোটি টকীয়া গায়কক আমাৰ অসমলৈ আনিব পাৰিছে বেলেগ মানুহে তেওঁৰ ডেট ল'বলৈ কাৰণে মানুহে তেওঁৰ কনচাৰ্ট ডেটটো ল'বলৈ কাৰণে মানুহে অপেক্ষা কৰি থাকে তেনেক্ষেত্ৰত যে আমাৰ অসমলৈ আনিব পাৰিছে কিমান ভাল কথা আমি যদি এনেকৈ যদি আমি যদি এনেকৈ বাহিৰৰ ছিংগাৰক যদি বা বাহিৰৰ শিল্পী এজনক যদি আমি যদি সন্মান নকৰি যদি তেওঁৰ বিষয়ে বেয়া বেয়াকৈ ট্ৰল কৰোঁ কিবা কৰোঁ তেতিয়া পিছলৈ কি হ'ব আৰু বহুত আছে চাকিৰা বাট জাষ্টিন বাই বাৰ ভাল ভাল আৰু হেভি হেভি ছিংগাৰ আছে সকলোবোৰতো অসমলৈ আহিবলৈ বাদেই দি দিব ই তাত গ'লে শিল্পী কেনেকুৱা অপমান কৰে এনেকৈ আগত নোযোৱাৰ আগতে এনেকৈ ট্ৰ'ল দিয়ে নোযোৱাৰ আগতে এনেকৈ বেয়া বেয়াকৈ কয় তেনেকৈ বুলি মানুহে আহিবলৈ এৰি দিব নিজৰ নিজৰ আমাৰ নিজৰ অসমখন কিয় আপোনালোকে বেয়া কৰিছে কিয় কৰিছে নকৰিব হয় আমাৰ জুবিন দা আমাৰ মাজত নাই জুবিনদা ঠাই কোনেও ল'ব নোৱাৰে সেই বুলি তেওঁ নিজৰ জেগাত পষ্টমেলত নিজৰ জেগাত ঠিক আছে আজি যদি পষ্ট মিলন এট আহে আমি যদি তেওঁক বেয়াকৈ কওঁ কি হ'ব আমাৰ অসমখনৰ বেয়া নাম হ'ব এই অসমৰ মানুহে মানুহক সন্মান কৰিব নাজানে এনেই অসমৰ মানুহবোৰ পঢ়া নুশুনা বুলি নকয় এনেই এনেকুৱা বুলি নকয় এনেই নৰ্থ ইষ্টখন এনেকুৱা বুলি নকয় তেনেকৈ বুলি গোটেই নৰ্থ ইষ্টখন বদনাম হৈ যাব যেতিয়া আমি এজন শিল্পীক আমি এটিকিং ট্ৰ'ল বা কিবা কিবি কথা লৈ তেওঁক কাপোৰক লৈ তেওঁক তেওঁৰ ষ্টাইলক লৈ আমি যদি তেনেকৈ প্ৰকাশ মতবোৰ প্ৰকাশ কৰি থাকোঁ আচলতে সেইবোৰ এৰিব লাগে তেওঁ এনেই বিশ্ববিখ্যাত সজোৱা নাই তেওঁ নিশ্চয় কিবা গুণ আছে সেইটো কাৰণে তেওঁ বিশ্ববিখ্যাত হৈছে কাৰণ বিশ্ববিখ্যাত হ'বলৈ হ'লে মানুহে এনেকুৱা কিবাকিবি সৃষ্টি নিজৰ থাকিব লাগিব কোনো এনেই হৈ নাযায় আজি যদি কোনোবাই ৱৰ্ল্ড ৰেকৰ্ড কৰিছে এনেই কৰিছে জানো নিশ্চয় তেওঁ নিজৰ টেলেণ্টেৰে নিজৰ কিবা সৃষ্টিৰে কৰিছে আজি যদি কোনোবাই গিনিজ বুক ৰেকৰ্ড কৰিছে এনেই কৰিছে নেকি নিশ্চয় তেওঁ নিজৰ কিবা টেলেণ্টেৰে নিজৰ কিবা প্ৰতিভাৰে তেওঁ কৰিছে ঠিক তেনেকৈ প'ষ্ট মেলনৰ নিজৰ প্ৰতিভা আছে সেইটো কাৰণে তেওঁ আজি বিশ্ববিখ্যাত তেওঁ কনচাৰ্ট ডেট ল'বলৈ কাৰণে মানুহে বছৰ ৰখি থাকে তেনেক্ষেত্ৰত আমাৰ অসমলৈ আনিব পাৰিছে আমি অসমৰ সেইসকল মানুহক আমি ধন্যবাদ জ্ঞাপন কৰিব লাগে যিসকলে পষ্টমেলনক অসমলৈ আনিছে ঠিক আছে আমি একাংশই ঘৰত বহি বহি ফেচবুক ইউটিউব ইনষ্টাগ্ৰাম সেইবোৰত আমি প'ষ্ট দি আছোঁ প'ষ্টমেলন অসমলৈ কেলৈ আহিছে সেইটো চুলি কেনেকুৱা দাঢ়ি কেনেকুৱা গাত টেঁ কেনেকুৱা নাক খুলি পিন্ধে ষ্টেজত মদ খায় চিগাৰেট খায় আমি সেনেকৈ তল দি আছোঁ কিন্তু সেইটো আমি কি কৰিছোঁ বেয়া কাম কৰিছোঁ কাৰণ শিল্পীক সন্মান কৰিব লাগে যিসকল মানুহে প'ষ্ট মিলনক বেয়াকৈ বেয়াকৈ কৈ আছে তেওঁলোকে আচলতে আমাৰ জুবিনদাকো ভাল পোৱা নাছিল চাগে আমাৰ জুবিনদাকো তেওঁলোকে ভাল পোৱা নাছিল কাৰণ জুবিন দাই সদায় শিল্পীক সন্মান জনাইছিল জুবিন দাই সদায় প্ৰতিভা থকা মানুহক সন্মান জনাইছিল কোনোবাই যদি আৰ্ট কৰিব জানে জুবিন দাই সন্মান জনাইছিল কোনোবাই যদি ড্ৰয়িং ভালকৈ যদি নাচিব জানে তেওঁক সন্মান কৰিছিল কোনোবাই যদি ভালকৈ খেলিব জানে তেওঁক সন্মান জনাইছিল জুবিন দাই মুঠতে নিজৰ প্ৰতিভাৰে আগবাঢ়ি যোৱা মানুহক সকলোকে সন্মান জনাইছিল তেনেক্ষেত্ৰত প'ষ্টমিলন হ'ব পাৰে তেওঁৰ ষ্টাইল সকলো আৰ্টিষ্ট হওক সকলো ছিংগাৰ হওক বা সকলো মানুহৰে এটা এটা নিজৰ নিজৰ ইউনিক ষ্টাইল থাকে আমাৰ জুবিনদাৰো কিমান ধুনীয়া বেলেগ বেলেগ ষ্টাইল আছিল তেওঁ যেনেকুৱা তেনেকুৱা ধৰণৰ কিবা কিবি পিন্ধে তেওঁৰ কাপোৰৰ ষ্টাইল বেলেগ তেওঁৰ জোতাৰ ষ্টাইল বেলেগ তেওঁ ঘড়ীৰ ষ্টাইল বেলেগ তেওঁ হাতৰ আঙুঠি তেওঁ চুলি সলনি হৈ থাকে চচমা সলনি হৈ থাকে কিমান ইউনিক ইউনিক ষ্টাইল আমাৰ জুবিনদাই কৰি থাকে হয়নে ঠিক তেনেকৈ পৌচমিলনৰো সেইবোৰ দাঁতৰ কিবা গাৰ টেঁতুৰ কিবা কিবি তেনেকুৱা ধৰণৰ তেওঁ কিবা ষ্টাইল তো আমি তেওঁৰ ষ্টাইলত সেইবোৰ জাজ কৰিব নালাগে তেওঁ বেয়া তেওঁ গান কি গায় তেওঁক যে ইমান মানুহে ভাল কিয় পায় তেওঁৰ জীৱনটোত কি আছে কি ষ্ট্ৰাগল আছে আমি সেই কথাখিনি জানিব লাগে আমি নজনা নুশু নুশুনাকৈ এইখিনি মানুহে কি কৰি আছোঁ এই প'ষ্ট মিলন এনেকুৱা পষ্ট মিলন তেনেকুৱা টেটু অকা ল'ৰা ছোৱালীয়ে দেখিলে ভয় খাব কিবা কিবি কথাবোৰ আমি আলোচনা কৰি বেলেগৰ এজন শিল্পীক বাহিৰৰ শিল্পী এজনক আমি অপমান কৰি আছোঁ হয়নে আজি যদি আমাৰ অসমৰ বেলেগ এজন মানুহক যদি কোনোবাই তেনেকৈ অপমান কৰে আমাৰ কেনেকুৱা লাগিব ঠিক তেনেকৈ জুবিন দা ঠাই কোনেও ল'ব নোৱাৰে জুবিন দা বেষ্ট জুবিন দা আমাৰ মাজত অমৰ জুবিনদাৰ জুবিনদা জুবিনদাই জুবিনদা কোনেও জেগা ল'ব নোৱাৰে ঠিক পষ্টনেও জেগাও কোনো পতককৈ ল'ব নোৱাৰে কাৰণ পষ্টমিলনত প'ষ্ট মিলন তেওঁ নিজৰ ষ্টাইল আছে নিজৰ গান আছে নিজৰ কিবা মুঠতে নিজৰ তেওঁৰ নিজৰ নিজৰ হেৰি আছে সেইটো কাৰণে তেওঁ নিজৰ জেগাত আছে যদি তেওঁ একো নাথাকিলেহেঁতেন তেওঁ বিশ্ববিখ্যাত তেওঁ গায়ক কেতিয়াও নহ'লেহেঁতেন হয়নে আজি আজি জুবিনদা আমাৰ আমাৰ ভিয়াৰ আমোঠো আছিলে আমি সকলোৱে জুবিনদাৰ গান সৃষ্টি তেওঁ মন সকলোকে ভাল পাইছিলোঁ কাৰণে তেওঁৰ শেষ যাত্ৰাত তেওঁ ইমান কুটিত মানুহ পাইছে লাখ লাখ মানুহ পাইছে সেইটো কাৰণে তেওঁ কিয় পাইছে তেওঁৰ সৃষ্টি তেওঁক আমি ভাল পাইছিলোঁ তেওঁৰ মন তেওঁ সকলোবোৰ ভাল লগা আছিল সেইটো কাৰণে কিন্তু পষ্টমেলত তেওঁ কিবা আছে চাগে সেইটো কাৰণে মানুহে ইমান তেওঁ ইমান ফেন্স আছে তেওঁ ইমানবোৰ মানুহে তাক তেওঁক ভাল পায় আমাৰ অসমলৈ আনিবলৈ কাৰণে কিমান কোটি টকা তেওঁ দিব লগা হৈছে তেওঁ বেলেগ ক'ৰবাত আনিবলৈও পাৰিলেহেঁতেন কিয় আনিব পৰা নাই কাৰণ সকলোৱেতো ইমানখিনি টকা এজন গায়কক দিব নোৱাৰে আমাৰ অসমত পাৰিছে সেইটো আমাৰ গৌৰৱৰ কথা তাতে আমি গৌৰৱ নকৰিকেনে একাংশই কি কৰি আছোঁ তেওঁ মানুহজনক ট্ৰল কৰিছোঁ কালিলৈ যদি প'ষ্টমেলনে যদি ক'ৰবাত যদি গৈ কিনে যদি কিবা এটা যদি সাক্ষাৎকাৰত যদি পটককৈ যদি কৈ দিয়ে এই তেওঁক যদি সোধে বোলে আপুনি কোনবোৰ ঠাইত ৱৰ্ল্ডৰ কোনবোৰ ঠাইত গৈ আপুনি ভাল পাইছিল ভাল পোৱা নামটোতো আমাৰ অসমৰ নামটো কেতিয়াও নলয় বেয়া পোৱাত ক'ত আছিল বুলি ক'লে কিন্তু আমাৰ অসমৰ নামটো হয়তো লৈ ল'ব পাৰে কাৰণ অসমত মানুহবোৰে যে ইমান যি তি কথা কয় তেওঁ কাপ টেটুক লৈ তেওঁৰ দাঁতক লৈ তেওঁ ষ্টেজত কোৱা প্ৰগ্ৰেমক লৈ যে ইমানবোৰ যে এটিকিং কৰি আছে সেইটো কাৰণে তেওঁ সেই কথাখিনি কথা যদি কেনেবাকৈ হ'লেও তেওঁ অসমীয়া বুজি নাপাব পাৰে কিন্তু তেওঁ কোৱা মানুহতো কোনোবা থাকিব পাৰে ন ইংৰাজীত ট্ৰাঞ্চলেট কৰি তো তেতিয়া এইখিনি কথা গম পালে কি বুলি ভাবিব আমাৰ অসমক লৈ বুলিব নৰ্থ ইষ্টৰ মানুহবোৰ তেনেকুৱাই অসমৰ মানুহবোৰ তেনেকুৱাই পিছত যেতিয়া অসমৰ পৰা কোনোবা মানুহ হৈছে বুলি শুনিব ঠিক তেওঁ ভাল পাব জানো তেওঁলোকৰ তাতো জেগাততো আমাৰ অসমৰ মানুহ বহুত থাকে বা অসমৰ মানুহ বহুত প্ৰগ্ৰেম কৰিব বা কিবা নিজৰ সৃষ্টি বা নিজৰ কিবা টেলেণ্ট দেখাব যাব পাৰে তেতিয়া সন্মান পাব জানো কেতিয়াও নাপায় কাৰণ আমি যেতিয়া তেওঁক যে বাহিৰৰ মানুহজনক যে আমি বিশ্ববিখ্যাত বাহিৰৰ মানুহজনক যে আজি সন্মান কৰিবলৈ জনা নাই যে কেনেকুৱা লাগিব আজি যদি আমাৰ মাজত জুবিনদাও থাকিলেহেঁতেন যদি জুবিনদাকো যদি বাহিৰত গৈ যদি কোনোবাই তেনেকৈ এই এজন এনেকুৱা তেজন তেনেকুৱা বুলি যদি ক'লেহেঁতেন আমাৰ অন্তৰত কিমান ঘাট লাগিলে আমাৰ একদম সেই জেগা মানুহখিনিক আমাৰ একদম কি ক কি ক' লাগিলেহেঁতেন ঠিক তেনেকুৱা আমি মানুহক কেতিয়াও মানে তেওঁৰ কাপোৰ তেওঁৰ ষ্টাইল তেওঁ কিবা কিবি চাই আমি সেইবোৰ মানে ট্ৰ'ল কৰিব নালাগে তেওঁ কি কৰিছে তেওঁৰ সৃষ্টি কি তেওঁ ক'ৰ পৰা ক'লৈ গ'ল তেওঁ তেওঁ আগতে কেনেকুৱা আছিলে তেওঁ এতিয়া কেলৈ এনেকুৱা হ'ল তেওঁ এতিয়া এনেকৈ কেনেকৈ গান গাব শিকিলে তেওঁ কি আছে তেওঁ সেই বস্তুখিনি আমি জানিব চেষ্টা কৰিব লাগে সেইবোৰ নজনা নুশুনাকৈ আমি কি কৰোঁ এই তেওঁ কাপোৰ আমি চিধা কাপোৰত লৈ কিনে টল কৰি দিওঁ কিবা মুখত লৈ টল কৰি দিওঁ কেতিয়াবা দাঁতত লৈ কৰি দিওঁ কেতিয়াবা তেওঁ গানক লৈ কৰি দিওঁ সেইবোৰ বহুত বেয়া কথা জুবিন দাইত সেইবোৰ বিচৰা নাছিল জুবিন দাই সদায় শিল্পীক সন্মান কৰিছিল সেই জুবিন দাৰ আদৰ্শ লৈ জুবিন দাৰ পৰা শিকি আমি সদায় শিল্পীক সন্মান কৰিব লাগে যিহেতু জুবিন দাই প্ৰত্যেকজন শিল্পী হওক যিকোনো নিজৰ টেলেণ্টেৰে আগবাঢ়ি যোৱা মানুহক জুবিনদাই সন্মান জনাইছিল ঠিক তেনেকৈ আমি সেই এতিয়া বাহিৰৰ পৰা অহা পষ্ট মিলন তেওঁ হয়তো আজি জুবিনদাই জীয়াই থকা হ'লেও তেওঁক জুবিন দাই ভাল বুলিয়ে ক'লেহেঁতেন যে প'ষ্টমিলন ভাল গায়ক বুলিয়ে ক'লেহেঁতেন কাৰণ জুবিনদাই সদায় শিল্পীক সন্মান কৰিছিল কিন্তু আমি এতিয়া কি কৰিছোঁ সেই একদম তেওঁৰ টেঁটুক লৈ দাঁতক লৈ কিবাক লৈ আমি তেওঁক ট্ৰল দি আছোঁ এইটো কথা সঁচা জুবিনদাৰ জেগা প'ষ্টমিলনে ল'ব নোৱাৰে কোনো দিন ল'ব নোৱাৰে কিন্তু প'ষ্ট মিলনৰ জেগাও হয়তো কোনো ল'ব নোৱাৰে কাৰণ প'ষ্ট মিলন প'ষ্টমিলন জুবিনদা জুবিন দা আৰু বাহিৰত যিমান ডাঙৰ ডাঙৰ ছিংগাৰ আছে চব নিজৰ নিজৰ জেগাত নিজে নিজে সকলো ঠিক আছে সেইটো সঁচা কথা কিন্তু আমি মানে ইজনে সিজনক কম্পেয়াৰ কৰি আমি কিবা কিবি বেয়া কৰি দিব নালাগে হয় পৃথিৱীখনত সকলো মানুহ নিজৰ নিজৰ জেগাত ঠিক থাকে কিন্তু আমি সেই কাৰোবাৰ দাঁতক লৈ কাৰোবাৰ চুলিক লৈ কাৰোবাৰ টেঁটোক লৈ ট্ৰ'ল কৰাটো বহুত বেয়া কথা ঠিক আছে আজিলৈ আহিছোঁ মই মমতাজ আকৌ নতুন এটা ভিডিঅ'ৰ সৈতে লগ পাম মানে বহুতে বহুতো কথা সমালোচনা কৰি আছিল যে পৌসমিলনৰ লগত জুবিনদাক তুলনা কৰি আছে জুবিনদাৰ লগত পৌষ্টমিলনক তুলনা কৰি আছে এইবোৰ আচলতে তুলনা কৰা কৰি নকৰিব দুইজন নিজৰ নিজৰ জেগাত ঠিক আছে জুবিন দা বেষ্ট জুবিনদা বেষ্ট পৌষ্ট মিলনো নিজৰ জেগাত বেষ্ট সেইটো কাৰণেতো ইমান লাখ লাখ কোটি কোটি মানুহে তেওঁক ভাল পায় এনেইতো ভাল নাপায় সেইটো কাৰণে আমি সদায় শিল্পীক সন্মান কৰিব লাগে তেওঁৰ সৃষ্টিক সন্মান কৰিব লাগে তেওঁক কাপোৰ তেওঁ কি পৰিধান কৰিছে মতলব নাই নিজৰ লাইফ ষ্টাইল যোনে নিজে নিজে জীয়াই থাকক যি পিন্ধক আমাৰ মতলব নাই আমি সদায় সৃষ্টিখিনি আমি আদৰি ল'ব লাগে সদায় তেওঁলোকে কি কৰিছে কিয় মানুহে ভাল পায় সেইখিনি জানিব লাগে এনেই কিছুমান কথাত আমি তল দি একো লাভ নাই আজিলৈ আহিছোঁ